স্বাগতম সকলোকে আমাৰ ইউটিউব চেনেলটোলৈ নিশ্চয় সকলোৱে ভালে আছে আজি আমি ইউটিউব ভিডিঅ'ত ডি ই ই এল পি আৰু ইউ পি ভেৰিফিকেশ্যনৰ যোনটো এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছ যোনটো ছয় ছেপ্টেম্বৰৰ পৰা ভেৰিফিকেশ্যনটো আৰম্ভ হ'বলৈ গৈ আছে যিসকল কেণ্ডিডেটে এন চি চি স্পৰ্টছ আৰু কালচাৰেলৰ যদি কিবা কাৰণত তেওঁলোকে ভুৱা তথ্য দিছিলে বা তেওঁলোকে বাহিৰৰ পৰা চাৰ্টিফিকেটখন কিনি আনি তেওঁলোকে যদি ইয়াতে এপ্লাই কৰিছে আৰু যদি আপোনালোকৰ চাৰ্টিফিকেটখন যেতিয়া ভেৰিফিকেশ্যনত মানে সেইখন যদি গ্ৰহণযোগ্য নহয় যদি মিল নাখায় বা গ্ৰহণযোগ্যও নহয় তেতিয়াও আপোনালোকে ডাইৰেক্ট মানে আপোনালোকে বঞ্চিত হৈ যাব চাকৰিটোৰ পৰা আৰু যদি আপোনালোকৰ যদি একাডেমিক ভাল আছিলে কাট আপ ভাল আছিলে কিন্তু এই চাৰ্টিফিকেটখন আপলোড কৰাৰ কাৰণে আপোনালোকে পাবলগীয়া চাকৰিটোৰ পৰা কিন্তু আপোনালোকে বঞ্চিত হৈ যাব সেয়েহে আপোনালোকৰ ভালৰ বাবে মই কৈ আছোঁ যদি আপোনালোকে ভুৱা তথ্য দি এপ্লাই কৰিছে বা যদি আপোনালোকৰ চাৰ্টিফিকেটখন তাত গ্ৰহণযোগ্য নহয় তেতিয়াহ'লে কিন্তু আপোনালোকে পোৱা চাকৰিটোৰ পৰাও ডাইৰেক্ট ৰিজেক্ট হৈ যাব আৰু আপোনালোকৰ একাডেমিক মাৰ্ক ভাল আছিলে কিন্তু কি হ'ব আপোনালোকৰ চাৰ্টিফিকেটখন যদি নিমিলে বা অমিল হয় বা ভুৱা বুলি প্ৰমাণ হয় তেতিয়াহ'লেতো আপোনালোকে আইনী মেৰপাকতো ফাঁচি যাব যোনটো আমাৰ ৰিক্ৰুইটমেণ্টৰ কণ্ডিশ্যন আছিলে এঘাৰ আৰু বাৰত তাতে আপোনালোকে চাব পাৰিব ভালদৰে কি লিখিছে তাতে আপোনালোকে বেলেগ নিযুক্তিতো আপোনালোকে এপ্লাই কৰাৰ সুযোগটোৰ পৰা বঞ্চিত হৈ যাব তে এইটো ভিডিঅ'ত আপোনালোকে সম্পূৰ্ণ জানিব পাৰিব যদি কোনোবাই ভুৱা তথ্য দিছে তেতিয়াহ'লে আপোনালোকে যদি এই ভেৰিফিকেশ্যনটোত নাযায় তেতিয়াহ'লে কি হ'ব আপোনালোকৰ যোনটো এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছৰ ওপৰত যোনটো নম্বৰ আছিলে পাঁচ নম্বৰ সেইটো আপোনালোকৰ কাঠ খাই যাব কিন্তু বাকী ডকুমেণ্টৰ আপোনালোকৰ ফিজিকেল ভেৰিফিকেশ্যন মানে যোনটো ভেৰিফিকেশ্যন পিছলৈ হ'ব সেইটোত আপোনালোকক মাতিব যদি ইটোতো নাযায় তেতিয়াহ'লে আপোনালোকৰ এই পাঁচ নম্বৰটো কাঠ খাই যাব কিন্তু বাকী ভেৰিফিকেশ্যনত আপোনালোকৰ মাতাৰ এটা আশা আছে সেয়েহে ভিডিঅ'টো আপোনালোকে শেষলৈ চাওক ইয়াতে আপোনালোকে ডি ইফালৰ পৰা যোনটো ন'টিছ মানে জাৰি কৰিছিলে ইয়াতে দেখিছে আপোনালোকে ছয় ছেপ্টেম্বৰৰ পৰা ভেৰিফিকেশ্যনটো হ'বলৈ গৈ আছে যিসকলৰ কালচাৰেল স্পৰ্ট আৰু এন চি চি মানে ডকুমেণ্টছ মানে দিয়া মানে এপ্লাই কৰিছে তেওঁলোককহে কিন্তু ভেৰিফিকেনত ভেৰিফিকেশ্যনত মাতিছে আগতে যিবোৰ মানে কি কয় মানে আমাৰ এপইণ্টমেণ্ট হৈ গ'লে মানে এল পি ইউ পিৰ তাত কিন্তু চবকে মানে একেলগে মাতিছিলে তাত এক্সট্ৰা এক্সট্ৰা হিচাপে মানে মতা নাছিলে সকলোকে একেলগে মাতিছে আৰু ডি ইৰ ফালৰ পৰা এইটো বিষয়ক লৈ তেওঁলোকেও মানে এইবাৰ মানে বহুতো ষ্ট্ৰিক হৈছে কাৰণ যিহেতু এইবাৰ মানে যথেষ্ট সংখ্যক ওঠৰশ ছাপান্নজন ট'টেল ওঠৰশ ছাপন্নজন ট'টেল কেণ্ডিডেটে এইবাৰ এপ্লাই কৰিছে এইটোত তেতিয়াহ'লে ভাবকচোন কিমান কেণ্ডিডেটে এইবাৰ এই চাৰ্টিফিকেটলৈ এপ্লাই কৰিছে তেওঁলোকেও মানে ছিনচিয়ৰ হয় এইটো বিষয়ক লৈ আৰু তেওঁলোকে মানে ভালদৰে পৰীক্ষা নিৰীক্ষণ কৰিব সেয়েহে এইবাৰ মানে কি হ'ল ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনত আগতীয়াকৈ আপোনালোকৰ যিবিলাক কালচাৰেল বা স্পৰ্ট আৰু এন চি চিৰ ডকুমেণ্ট দি আপলোড কৰিছে তেওঁলোকক আগতে মাতিছে তেওঁলোকেও এই বিষয় লৈ মানে অৱগত যে চাৰ্টিফিকেটখন অৰিজিনেল হয় নে ডুপ্লিকেট হয় তেওঁলোকেও এটা সন্দেহ মানে পাইছে ইয়াতে তাৰ বাবেহে তেওঁলোকে আপোনালোকক আগতে মাতিছে ইয়াতে আপোনালোকৰ খালী কালচাৰেল আৰু স্পৰ্ট আৰু এন চি চি ডকুমেণ্টছবিলাকেই ইয়াতে ভেৰিফিকেশ্যন কৰিব ভালদৰে আৰু আপোনালোকে যদি ভাবি আছে ডি ইৰ কৰ্তৃপক্ষসকল তেওঁলোক অশিক্ষিত বুলি কিন্তু এইটো আপোনালোকৰ ভুল ধাৰণা তেওঁলোক অশিক্ষিত নহয় তেওঁলোক বহুত ইডুকেটেড মানে পাৰ্চন হয় আৰু যিসকল জ্ঞানী ব্যক্তি বহুত জ্ঞানী ব্যক্তি হয় আৰু তেওঁলোকৰ এখন কমিটি বনাই দিছে ভেৰিফিকেশ্যনৰ কাৰণে য'ত আপোনালোকৰ কালচাৰেল এন চি চি আৰু স্পৰ্টৰ বিষয়ে ভেৰিফিকেশ্যনটো কৰিব যদি চাৰ্টিফিকেটখন আপোনালোকৰ মানে অবৈধ হয় বা গ্ৰহণযোগ্য নহয় তেতিয়া কিন্তু আপোনালোকে পাব লগা চাকৰিটোৰ পৰা বঞ্চিত হ'ব আৰু আপোনালোকৰ মানে কি হ'ব আপোনালোকৰ মাৰ্ক হয়তো একাডেমিক পাৰ্চেণ্টেজটো ভাল আছিলে কিন্তু আপোনালোকে এই চাৰ্টিফিকেটখন আপলোড কৰাৰ বাবে একেবাৰে ৰিজেক্ট হৈ যাব আৰু যেতিয়া আপোনালোকে ই চি এৰ চাৰ্টিফিকেট দি এপ্লাই কৰিছিলে যেতিয়া ভেৰিফিকেশ্যনত যাব তাত এনেকুৱা বিশেষজ্ঞ ব্যক্তিও মানে থাকিব য'ত আপোনালোকক সেই বিষয় মানে সেই বিষয় মানে বা সেই ৰিলেটেড কিছুমান আপোনালোকক প্ৰশ্নও কৰিব পাৰে যদি আপোনালোকে সেইবিলাক মানে নেজানে তেতিয়াহ'লেতো আপোনালোকে আইনী মেৰপাকত ফাঁচিবলৈ গৈ আছে আৰু যোনটো আমাৰ অসমৰ পৰা যোনটো গ্ৰীণিছ ৰেকৰ্ড কৰিছিলে বিহুৰ সেইখন চাৰ্টিফিকেট দিও বহুতে এপ্লাই কৰা বুলি মই শুনি আছোঁ যদি সেইখন দিও আপোনালোকে এপ্লাই কৰিছে সেইখনৰ মাৰ্কটো কিন্তু ইয়াত এড নহ'ব আৰু আপোনালোকে চাকৰিটোৰ পৰা ডাইৰেক্ট মানে ৰিজেক্ট হৈ যোৱাৰ এটা মানে সম্ভাৱনা আছে আৰু যিসকলে বাহিৰৰ পৰা স্পৰ্টৰ মানে চাৰ্টিফিকেট মানে বা যিসকলে মানে আমাৰ জিলাৰ জিলাৰ মানে ভিতৰত বা ষ্টেটৰে জিলাৰ জিলাৰ মাজত অংশীদাৰ কৰিছিলে তেওঁলোকৰো চাৰ্টিফিকেটখন কিন্তু মানে ইয়াতে মানে কি কয় এড নহ'ব তেওঁলোকৰো ৰিজেক্ট কৰি দিব তে আপোনালোকে ইয়াতে চাওক ইয়াতে কি লেখা আছে পইণ্টটোত ইয়াতে আপোনালোকে দেখি আছে পাৰ্টিচিপেচন এচিভমেণ্ট ইন ৰিকুৱেচনাইজ স্পৰ্ট এট নেশ্যনেল লেভেল অ'ৰ বিয়ণ্ড ৰিপ্ৰেজেণ্টিং ষ্টেটৰ নেশ্যন যিসকল কেণ্ডিডেটে মানে ৰাজ্য বা ৰাষ্ট্ৰক প্ৰতিনিধিত্ব কৰি বা ৰাষ্ট্ৰীয় পৰ্যায়ত বা তাৰ বাহিৰত গৈ যিকোনো স্বীকৃতিপ্ৰাপ্ত ক্ৰিয়াত অংশগ্ৰহণ কৰিছিল মানে তেওঁলোকে কম্পিটিশ্যন কৰিছিল তেওঁলোকৰহে চাৰ্টিফিকেটখন ভেলিড হ'ব আৰু যিসকল কালচাৰেল বা ডেঞ্চিং হওক বা পেইণ্টিং হওক বা যিকোনো তেওঁলোকে মানে এক্টিভিটিৰ লগত জড়িত তেওঁলোকে ৰাষ্ট্ৰীয় বা মানে তেওঁলোকে ৰাষ্ট্ৰৰ বাহিৰত গৈ যদি মানে সেই মানে কম্পিটিশ্যনত অংশগ্ৰহণ কৰি যদি তেওঁলোকে যদি চাৰ্টিফিকেটখন পাইছে তেতিয়াহ'লে সেই ভেলিড হ'ব আৰু যিসকল প্ৰাৰ্থীয়ে ভুৱা তথ্য মানে দি এপ্লাই কৰিছে তেওঁলোকৰ কিন্তু ডাইৰেক্ট ৰিচেক্ট হৈ যাব আৰু তেওঁলোকে কিন্তু আইনী মেৰপাকত ফাঁচিব ইয়াতে ডাইৰেক্ট লিখাই আছে আৰু মই আপোনালোকৰ ভালৰ বাবে কৈছোঁ আপোনালোকৰ বিৰুদ্ধৰ বাবে মই কোৱা নাই বিৰুদ্ধে গৈ কোৱা নাই আৰু যিসকল কেণ্ডিডেট জেনুৱেন চাৰ্টিফিকেট দি এপ্লাই কৰিছে তেওঁলোকৰ যদি ভাল এটা মানে একাডেমিক মাৰ্ক আছে তেতিয়াহ'লে তেওঁলোকেতো চাকৰিটো পাবই নিশ্চয় আৰু যিসকলে মানে ভুল তথ্য বা কিনি আনি দিছে চাৰ্টিফিকেটখন তেতিয়াহ'লে তেওঁলোকে মানে অসুবিধাত পৰিব এতিয়া পইণ্টটো চাওক এঘাৰ নম্বৰটো মই অসমীয়াত ভাঙনি কৰি দি আছোঁ যিহেতু ভিডিঅ'টো বহুত লম্বা হ'বলৈ গৈ আছে ইয়াতে দি আছে যে অনলাইন আবেদনত যিবোৰ ডকুমেণ্ট আপোনালোকে জমা দিছিলে সেইবিলাক মানে ভেৰিফিকেশ্যনৰ সময়ত সেইবিলাক ডকুমেণ্ট যদি কিবা বিসংগতি পায় বা অমিল পায় যদি মিল নাথাকে তেতিয়াহ'লে কিন্তু আপোনালোকক ৰিজেক্ট কৰি দিব আৰু বাৰ নম্বৰটোত দিছে যে কোনো ধৰণৰ যদি আপোনালোকে প্ৰৱঞ্চনা কৰি প্ৰাৰ্থীয়ে আপলোড কৰা ডকুমেণ্টবিলাক যদি অমিল হয় বা তথ্যটোৰ যদি ভুল হয় বা তাত মানে যি আপলোড কৰিছিলে যদি সেইটোৰ লগত মিল নাথাকে যদি গ্ৰহণযোগ্য নহয় চাৰ্টিফিকেটখন তেতিয়া কিন্তু আপোনালোকৰ ৰিজেক্ট কৰি দিব আৰু যিকোনো চাকৰি ভৱিষ্যতত আপোনালোকে অংশগ্ৰহণ কৰাৰ পৰা আপোনালোকে বাতিল হৈ গ'ব বাতিল হৈ যাব আৰু পৰৱৰ্তী আপোনালোকৰ নিযুক্তি প্ৰক্ৰিয়াত কিন্তু আইনী ব্যৱস্থা ল'ব আপোনালোকৰ ওপৰত আজিৰ ভিডিঅ'টোত এইখিনি আছিল যদি ভাল পায় তেতিয়াহ'লে আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব তেতিয়াহ'লে ধন্যবাদ